বিয়তিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক আজি মাধুৰিমাত আমাৰ হৈতে আছে কেৰিয়াৰ কাউন্সিলৰ অৰূপ কুমাৰ ডেকা তেওঁৰ হৈতে আহক পুনৰ কথা পাতো হয় অৰূপদা আৰু আমি স্ট্ৰিমৰ কথা পাতিলো বা ভাল পাৰ্চেণ্টেজ পোৱা ছাত্ৰ-ছাত্ৰীসকলে কিদৰে তেওঁলোকৰ ষ্ট্ৰিম ছিলেক্ট কৰিব বা কেৰিয়াৰ অপৰচুনিটি কি কি আছে সেই বিষয়ে কথা পাতিলো এতিয়া আমি বহু সময়ত দেখা পাওঁ যেতিয়া মেট্ৰিকৰ ৰিজাল্ট যেতিয়া আহে তেতিয়া থাৰ্ড ডিভিজন পোৱা বা ফেইল কৰা বা এভাৰেজ ৰিজাল্ট কৰা ছেকেণ্ড ডিভিজন পোৱা ল'ৰা ছোৱালীবিলাক বহুত থাকে তেনেকুৱা কেণ্ডিডেট বহুত থাকে বহুত পাৰ্চেণ্টেজটো বহুত বেছি হয় ভাল পাৰ্চেণ্টেজ নাপায় আৰু তাৰ কাৰণে তেওঁলোকৰ এডমিশ্যনৰ সময়তো খুব প্ৰব্লেম হয় বা ভাল ষ্ট্ৰিম তেওঁলোকে নাপায় গতিকে তেনেকুৱা ল'ৰা ছোৱালীবিলাকৰ কাৰণে কেনেকুৱা কেনেকুৱা অপৰচুনিটিজ আছে আৰু তেনেকুৱা ল'ৰা ছোৱালীক আপুনি কি ছাজেশ্যন দিব হয় আমাৰ ভাল ৰিজাল্ট কৰাই হওক বা বেয়া ৰিজাল্ট কৰাই হওক আমি ৰিজাল্টৰ ওপৰত সকলোখিনি কথা নিৰ্ভৰ কৰিব নোৱাৰোঁ কাৰণ আজিৰ তাৰিখত বা এতিয়া সংস্থাপিত হ'বলৈ হ'লে ভাল পাৰ্চেণ্টেজ পায়ো বহুত ল'ৰা ছোৱালী বহি আছে আৰু কম পাৰ্চেণ্টেজ পোৱা ল'ৰা ছোৱালীও যথেষ্ট জেগাত সংস্থাপিত হৈ আছে তো এই সংস্থাপনৰ যিটো ব্যৱস্থা সেইটো কিন্তু ৰিজাল্টৰ ওপৰত নিৰ্ভৰ নকৰে এতিয়া কথাটো হৈছে যে ভাল ৰিজাল্ট কৰাসকলৰ ধৰক বিভিন্ন জেগাত তেওঁলোকে ইউনিভাৰ্চিটিয়ে হওক বা বিভিন্ন শিক্ষা অনুষ্ঠানত নামভৰ্তি কৰাৰ কাৰণে তেওঁলোকে সুযোগ সুবিধা পায় তো এয়া যিটো আপুনি সুধিলে যে ছেকেণ্ড ডিভিজন পোৱা বা থাৰ্ড ডিভিজন কব ফেইল কৰা হয় এই পাৰ্চেণ্টেজটো কিন্তু কম নহয় মানে যিমান সংখ্যক ল'ৰা ছোৱালী পাছ কৰে সেই অনুপাতে কিন্তু সিমান সংখ্যক ল'ৰা ছোৱালী আকৌ ফেইল কৰাও দেখা যায় গতিকে সেইসকলৰ কাৰণে এটা অসুবিধাৰ সন্মুখীন হয় যে আমি আকৌ ভৱিষ্যতে পঢ়া শুনা কৰিব নোৱাৰিম নেকি বা আমি কিবা এটা ভাল বিষয়বস্তু ল'ব নোৱাৰিম তেনেকুৱা ধৰণৰ কথা নহয় তেওঁলোকে সেই কথাষাৰ এটা নিৰাশজনক কথা তেওঁলোকে ভাবিব নালাগে বা চিন্তা কৰিবলগীয়া একো নাই বিভিন্ন ভকেশ্যনেল কেৰিয়াৰ ওলাইছে আজিকালি ভাৰত চৰকাৰে হওক বা আমাৰ স্কিল ডেভেলপমেণ্টৰ যিবিলাক স্কীম বা প্ৰজেক্ট ওলাইছে সেইবিলাকৰ ক্ষেত্ৰত বহুত বহুত ভাল ভাল ধৰক কেৰিয়াৰ অপৰচুনিটিজ ওলাইছে যিবিলাকত ধৰক নিজে সংস্থাপিত হ'ব পৰা ব্যৱস্থা আছে আৰু লগতে বিভিন্ন অৰ্গেনাইজেশ্যনত কাম কৰাৰ সংস্থাপিত সুযোগ সুবিধা আছে আমি এই বিষয়ে আৰু কথা পাতিম কিন্তু ফোন কল এটা আছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় নমস্কাৰ কোনে কৈছে হয় শুনি আছো কওক আপোনাৰ নামটো ক'ব হয় মই দীপাংকৰে কৈছিলো হয় প্ৰশ্নটো সুধিব কিন্তু মানে সি মানে হেৰিৰ প্ৰতি বেছি আগ্ৰহী মানে কি এই শিল্পকৰ্ম কৰি ভাল পায় ছবি ৰবি আঁকি ভাল পায় সি সেইটো লাইনত যাব বিচাৰে মানে এইটো লাইনত ভৱিষ্যত কি মানে তাকে জানিব বিচাৰিছো হয় নিশ্চয় নিশ্চয় জনাব ধন্যবাদ প্ৰশ্নটোৰ বাবে হয় এইটো এটা খুব গুৰুত্বপূৰ্ণ কেৰিয়াৰ আজি ক্ৰিয়েটিভিটি কেৰিয়াৰ বুলি কোৱা হয় আৰু সেই কেৰিয়াৰটো যথেষ্ট ডিমাণ্ডো আহিছে মানে এই কেৰিয়াৰটোক যিটো আৰ্ট কৰা বা ড্ৰয়িং কৰা আমি সাধাৰণতে আৰ্ট স্কুলত বা আৰ্ট কলেজত আমি এডমিশ্যন লওঁ তেনেকুৱা এটা ট্ৰেডিশ্যনেল ফৰ্মেটত যাওঁ বাট সেই ক্ৰিয়েটিভিটিটোক তেওঁলোকে আজিকালি টেকনলজিকেলি ডেভেলপ কৰিব পাৰে যেনে ধৰক আৰ্কিটেকচাৰ লাইনত যাব পাৰে ফৰ এক্সাম্পল ফেশ্বন ডিজাইনিঙত যাব পাৰে ইণ্টেৰিয়ৰ ডিজাইনিঙত যাব পাৰে তো হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত যদি তেওঁ আৰ্ট ডিগ্ৰীটোৰ ওপৰত বেচেলৰ অফ আৰ্ট সেইটোৰ ওপৰত যদি তেওঁ ডিগ্ৰীটো লয় তাৰপিছত তেওঁ এটা যদি প্ৰফেচনেল কোৰ্চ চুজ কৰে যিটো ধৰক তেওঁ ভাল পায় সে অলপ টেকনিকেলি যাব লাগিব সেই ক্ষেত্ৰত তো তেনেকুৱা এটা প্ৰফেচন যদি তেওঁ লয় তেতিয়াহ'লে তেওঁ নিশ্চিতভাৱে সফল হ'ব পাৰিব কাৰণ তাত তেওঁলোকৰ ক্ৰিয়েটিভিটি অলৰেডি তেওঁ সেই জেগাটোত যিহেতু তেওঁৰ এটা ইচ্ছা আছে প্লাছ তেওঁৰ সেইখিনি দক্ষতা থকা বুলি অনুভৱ কৰিছে নিশ্চিতভাৱে তেওঁ সেইটো যাব পাৰিব আডাৰৱাইজ তেওঁ টুৱেলভৰ পিছত আৰ্টৰ ডিগ্ৰীটো নোলোৱাকৈও তেওঁ ডাইৰেক্টলি ইণ্টেৰিয়ৰ ডিজাইনিঙে হওক ফেশ্বন ডিজাইনিঙে হওক বা এনেকুৱা ধৰণৰ এনিমেশ্যনেই হওক গ্ৰাফিক্স এনিমেশ্যনেই হওক এইবিলাক কেৰিয়াৰ অপশ্যন তেওঁ চুজ কৰিব পাৰিব নিশ্চয় হয় আৰু আমি এভাৰেজ লেভেল আৰু বিলো এভাৰেজ লেভেল ষ্টুডেণ্টৰ কথা তো সেই ক্ষেত্ৰত মই এটা কথা কওঁ যে কাৰিকৰী শিক্ষাৰ গুৰুত্বটো যথেষ্ট বাঢ়িছে ভকেচনেল কেৰিয়াৰটোৰ শিক্ষা যথেষ্ট বাঢ়িছে কাৰণ এই ক্ষেত্ৰত আমাৰ ল'ৰা ছোৱালী খুব কম ভাগ ল'ৰা ছোৱালী আমি যোৱা দেখিবলৈ পাইছোঁ বহুত সংখ্যক ল'ৰা ছোৱালী এতিয়াও ধৰক পাছ কৰক বা কম পাৰ্চেণ্টেজ পাওক তেওঁলোকৰ এটা আমাৰ যিটো ট্ৰেডিশ্যনেল কেৰিয়াৰ অপশ্যন যেনে ধৰক হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত ছায়েন্স আৰু কমাৰ্চত ল'ব লাগে তাৰপিছত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে তাৰপিছত বি এ পাছ কৰিলে এম এ পাছ কৰিবলৈ এইটো এটা কমন চেইন টাইপৰ তেওঁলোকে বনাই লৈছে যে আমাৰ এইখিনিয়ে কেৰিয়াৰ আৰু পাৰ্চেণ্টেজ নাপালে আমাৰ একো নহয় এনেকুৱা এটা ধাৰণা সকলোৰে মনত সোমাইছে এই কথাটো নহয় তেওঁলোকে বিভিন্ন ফেইল কৰিলে হওক বা পাছ কৰিলে হওক কম পাৰ্চেণ্টেজ পালেও তেওঁলোকে বিভিন্ন আই টি আই কোৰ্চবিলাক আছে ইলেক্ট্ৰিচিয়ান হওক অট'মোবাইল হওক ৱেল্ডাৰ হওক প্লাম্বাৰ হওক তাৰপিছত আপোনাৰ বিউটিচিয়ান হওক এইবিলাক খুব ভাল ভাল কোৰ্চ তাৰপিছত আপোনাৰ হোটেল মেনেজমেণ্টৰ হওক হাউচকিপিঙে হওক তাৰপিছত ফুড টেকনলজিয়ে হওক তো এইবিলাক কোৰ্চৰ মাধ্যমেৰে সংস্থাপিত হ'ব পৰা আমাৰ অসমতো যথেষ্টখিনি সা সুবিধা আছে আৰু অসমৰ বাহিৰতো আছে গতিকে তেওঁলোকে যিবিলাক কাৰিকৰী শিক্ষা সেই শিক্ষাবিলাকৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্ব দিব পাৰে কাৰণ তেওঁলোকে আজিকালি অপেন স্কুলৰ মাধ্যমেৰে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পঢ়িব পাৰে ফেইল কৰাৰ পিছতো তেওঁলোকে তাত এডমিশ্যন লয় ডিষ্টেঞ্চ মোডত যিটো হয় মেট্ৰিকো তেনেকৈ দিব পাৰে তো তেনেকুৱা এটা শিক্ষা তেওঁলোকে ছাইড বাই ছাইড অপেন স্কুলৰ মাধ্যমেৰে ল'লে আৰু তেওঁলোকে কাৰিকৰী শিক্ষাৰ ওপৰত তেওঁলোকে নিজকে যদি গুৰুত্ব দিয়ে তেতিয়াহ'লে তেওঁ ধৰক এইফালে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে ইন দ্য মিনিমাম তেওঁ এটা ক'ৰবাত সংস্থাপিত হোৱাৰ এটা ব্যৱস্থা উলিয়াই ল'ব পাৰিলে নিশ্চয়
সেইবিলাক ক্ষেত্ৰত কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত মই সেই ল'ৰা ছোৱালীখিনিক আগবাঢ়ি যাবলৈ মই মানে অনুৰোধ কৰিম। গতিকে ডিমৰেলাইজ হোৱাৰ কোনো একো ইয়াতে ভাবিবলগীয়া নাই, প্ৰশ্নই নাহে, কেৱল মাত্ৰ তেওঁলোকৰ লক্ষ্যটো থিৰাং কৰি ল'ব লাগে আৰু তেওঁলোকে কৰিব পাৰিম বুলি এটা ভাবিব লাগে যে মই পাৰ্চেণ্টেজ নাপালোঁ, মই ভাল কলেজত ছিট নাপালোঁ, কিন্তু মই নিজকে দক্ষ হিচাপে মই নিজকে প্ৰস্তুত কৰিব পাৰিম, সেনেকুৱা এটা ধাৰণাৰে যদি আগবাঢ়ি আহে তেতিয়া আমাৰ এই গোটেই অসমতে তেনেকুৱা ধৰণৰ সা সুবিধা ল'বলৈ যথেষ্টখিনি ব্যৱস্থা আছে। অৰূপ দা, অনুষ্ঠানটিলৈ অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আৰু এতিয়া ৰিজাল্ট দিয়াই নাই, নিশ্চয় মেট্ৰিক, হাই ছেকেণ্ডেৰী আৰু ডিগ্ৰীৰ ৰিজাল্ট দিব আৰু তাৰপিছত আপোনাক পুনৰ আমাৰ ষ্টুডিঅ'ৰ মজিয়াত লগ পাম বুলি আমি আশা ৰাখিছোঁ। ধন্যবাদ। হয়, আৰু আজিলৈ এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় লৈছোঁ। প্ৰিয় দৰ্শক, এয়া আছিলে কেৰিয়াৰ কাউন্সিলৰ অৰূপ কুমাৰ ডেকা, তেওঁক আপোনালোকে নিশ্চয় মাধুৰিমা অনুষ্ঠানটিত পুনৰ লগ পাব। পিছে আজিলৈ মোৰ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, আজিলৈ মই ৰেখাই এইখিনিতে আপোনালোকৰ ওচৰৰ পৰা লৈছোঁ বিদায়, আপোনালোকে চাই থাকিব মাধুৰিমা, চাই থাকিব ৰং, ধন্যবাদ।